Assam কম্পিউটাৰ সৰুপথাৰ সৰুপথাৰ নগৰৰ Assam কম্পিউটাৰ নামৰ এখন বিপণী ইলেক্ট্ৰনিক সামগ্ৰীৰ এখন নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান কম্পিউটাৰ ল্যাপটপ প্ৰিন্টাৰ্ছ গেমিং কম্পিউটাৰ ইত্যাদি সামগ্ৰীৰে ভৰি আছে বিপণীখন এই বিপণীখনে মাত্ৰ 10,000 টকাতে কম্পিউটাৰ সম্পূৰ্ণ সেট আগবঢ়াইছে লগতে অতি কম মূল্যত 22,999 টকাৰ পৰা ল্যাপটপ আৰু 11,999 টকাত প্ৰিন্টাৰ আগবঢ়াইছে গতিকে আপোনাৰ যদি কম্পিউটাৰ ল্যাপটপ আৰু প্ৰিন্টাৰ প্ৰয়োজন হৈছে তেন্তে সৰুপথাৰ নগৰৰ Assam কম্পিউটাৰ নামৰ দোকানখনৰ পৰা অতি কম মূল্যত নগদ অথবা ফাইনেন্স যোগে কিনিব পাৰিব ইয়াৰ উপৰি Assam কম্পিউটাৰ দোকানখনত নতুন মডেলৰ টিভি ৰেফ্ৰিজাৰেটৰ ৱাশ্বিং মেচিন গিজাৰ মিক্সাৰ গ্ৰাইণ্ডাৰ হিটাৰ মাইক্ৰৱেভ গেছ ষ্টভ ইনভাৰ্টাৰ পিউৰিফাই কিচেন চিমনি ইত্যাদি ঘৰৰ প্ৰয়োজনীয় সকলো ধৰণৰ সামগ্ৰী পাব লগতে ঘৰৰ বৈদ্যুতিক ৱাৰিঙৰ বাবে সকলো সামগ্ৰী এই দোকানখনতে উপলব্ধ গতিকে আপোনাৰ ঘৰৰ প্ৰয়োজনীয় সামগ্ৰী বৈদ্যুতিক সামগ্ৰী কম্পিউটাৰ ল্যাপটপ কিনিবলগীয়া থাকিলে সৰুপথাৰ নগৰৰ মিষ্টাৰ ইণ্ডিয়া কমপ্লেক্সৰ সন্মুখত তথা কলবজাৰ আৰু দৈনিক বজাৰৰ গাতে লাগি থকা Assam কম্পিউটাৰ দোকানৰ পৰা উচিত মূল্যত কিনিব পাৰিব যোগাযোগৰ নম্বৰ 9954588502 আমাৰ সৰুপথাৰত ল্যাপটপ কম্পিউটাৰৰ কাৰণে যদি মানুহ কাৰো যদি প্ৰয়োজন হয় তেওঁ গোলাঘাট যোৰহাট নহলে গুৱাহাটী যায় তো ফাৰ্স্ট টাইম আমাৰ সৰুপথাৰত ল্যাপটপ বা ডেস্কটপ বা প্ৰিন্টাৰ যিকোনো আইটি বস্তু আমাৰ সৰুপথাৰ Assam কম্পিউটাৰ পৰা ল'ব পাৰে দাম আপোনাৰ যদি ডেস্কটপ লাগে আপোনাৰ 10,000 পৰা আপোনাৰ আমাৰ ইয়াত ষ্টাৰ্ট পাই যাব ডেস্কটপৰ আৰু যদি ল্যাপটপ লাগে 22,999 টকা পাব আৰু প্ৰিন্টাৰ যদি লাগে আপোনাৰ প্ৰিন্টাৰ আপুনি 11,999 টকা পায় সবৰে আপুনি এবছৰ ৱাৰেণ্টি পাব আৰু ইয়াত আৰু এটা ভাল সুবিধা আপোনাৰ ইন কেছ Assam কম্পিউটাৰ আমাৰ ইয়াত দোকানৰ পৰা যদি কোনোবা কাষ্টমাৰে ল্যাপটপ বা ডেস্কটপ লয় তেওঁ ৱাৰেণ্টি আমি নিজে দি দিম তেওঁ সাৰ্ভিস চেণ্টাৰত যাব নালাগে নিজে ৱাৰেণ্টি দিম আমি আপোনাক আৰু এইবিলাক ফাইনান্স যোগে ল'ব পাৰিব হ্যাঁ ফাইনান্সত আমাৰ ইয়াত নো কষ্ট EMI মানে 1 টকা ইন্টাৰেষ্ট নিদিয়াকৈ আপুনি ল্যাপটপ প্ৰিন্টাৰ ল'ব পাৰিব আপুনি ডেস্কটপ নহয় কিন্তু ল্যাপটপ কম্পিউটাৰ আপুনি জিৰ' ইন্টাৰেষ্ট ল'ব পাৰিব আমাৰ ইয়াত প্ৰথম আপুনি টিভি ফ্ৰিজ ৱাশ্বিং মেচিন ইনভাৰ্টাৰ বেটাৰী পৰা লৈ আপুনি মিক্সাৰ গ্ৰাইণ্ডাৰ যি বস্তু হোম এপ্লায়েন্সৰ কাৰণে যি ঘৰৰ কাৰণে যি বস্তু লাগে সব বস্তুহে পাব আমাৰ ইয়াত আমাৰ এড্ৰেছ হ'ল মিষ্টাৰ ইণ্ডিয়া কমপ্লেক্সৰ একজেক্ট অপজিটত Assam কম্পিউটাৰ সিস্টেম বুলি ডাঙৰ বোৰ্ড মাৰি থোৱা আছে তাত আপুনি আহি পৰি ভিজিট কৰি আপুনি নিজৰ মন পছন্দ বস্তু আপুনি নো কষ্ট EMI ল'ব পাৰে নতুন বছৰৰ কাৰণে আপোনাৰ আমাৰ ইয়াত সাউণ্ড সিস্টেম আৰু ডিজে এভেইলেবল পাব যাৰ ষ্টাৰ্টিং প্ৰাইস হ'ল আপোনাৰ 10,000 পৰা যদি আপোনালোকে ঘৰত ৱায়াৰিং কৰাম বুলি ভাবি আছে তো ঘৰৰ যেনেকৈ ৱায়াৰ সুইচ বোৰ্ড গুটেইখিনি আমাৰ Assam কম্পিউটাৰ এভেইলেবল পাব আৰু লগতে যদি আপোনাক ৱাশ্বিং মেচিন লাগে ফ্ৰিজ লাগে আমাৰ ইয়াত ফ্ৰিজ আপোনাৰ 11,900 পৰা ষ্টাৰ্ট আছে আৰু ৱাশ্বিং মেচিন আপোনাৰ 11,000 পৰা ষ্টাৰ্ট আছে আমাৰ ইয়াতে আপোনাৰ চিমনিও পাব যদি কিচেনত যদি সামগ্ৰী লাগে এইকেইটা পাব চিমনি পাব তাৰপিছত পিউৰিফায়াৰ আছে পিউৰিফায়াৰ পাব ফিল্টাৰ সব বস্তুৱে প্ৰায় পাব আপুনি আপোনাৰ মাইক্ৰৱেভ পাব গেছ চুলা আছে গিজাৰ পাব বাথৰুমত যদি লগাবলৈ বিচাৰে প্ৰায় কোম্পানীৰ আছে আপোনাৰ মোৰ ইয়াত এভেইলেবল আছে পাই যাব আপুনি একদম কম দামত মোৰ যোগাযোগ নাম্বাৰটো হৈ গ'ল 9954588502